Hello, my dear brothers and sisters. I hope you all are doing well. So, in this JAA skill test practice series, this will be our 10th number video. And in this 10th number video, today I will discuss one topic based on the spreadsheet, অর্থাৎ MS Excel ওপৰ। আৰু এইটো যেটো কোৱেশ্চন আজি মই এই টাস্কটোত লৈ আহিছো, এটো যোৱাবাৰৰ এই যিখন পেপাৰ আছিল এইখনত অহাটা কোৱেশ্চন আছিল। ঠিক আছে, এইখন মই আপোনালোকক দেখুৱাই দিছিলো। ইয়াৰ আগৰ ক্লাছত মই আপোনালোকৰ লগত আলোচনা কৰিছিলো MS Wordৰ ওপৰত অহা এই টাস্কটো। তো আজি আমি আলোচনা কৰিম এই স্প্ৰেডশীটৰ ওপৰত অহা এই টাস্কটো কি আছিল আৰু ইয়াতে 5 মাৰ্কস আছিল। So without wasting more time, let's discuss today's task. If anyone is watching this channel for the first time, hello everyone, myself Dipankar Deka and welcome back to our channel Tech. So first of all, what you do, আপোনালোকে এইটো এটা স্ক্ৰিনশ্বট লওক আৰু লৈ পেলাই ইয়াতে নিজৰ ফালৰ পৰা কৰিবলৈ চেষ্টা কৰক। ঠিক আছে, তাৰপিছত ভিডিওটো কন্টিনিউ কৰক। ইয়াতে কি দিয়া আছে, আমি প্ৰথমতে এইটো কোৱেশ্চনটো ৰিড কৰি লৈছো। দিয়া আছে যে স্প্ৰেডশীট অপাৰেচন, ইয়াতে 5 মাৰ্কস এটা আছে আৰু ইয়াতে কৈছে আৰু ইয়াতে কৈছে যে MS Excel ব্যৱহাৰ কৰি পেলাই আমি কৰিব লাগিব। প্ৰথম টাস্কটো কি দিয়া আছে যে enter the marks of 5 students in 3 subject, অৰ্থাৎ যিকোনো 5জন ষ্টুডেন্টৰ মাৰ্ক এটা এন্টাৰ কৰিব দিছে তিনিখন সাবজেক্টৰ, যিকোনো তিনিখন সাবজেক্ট লৈ পেলাই তাত 5জন ষ্টুডেন্টৰ মাৰ্ক এটা এন্টাৰ কৰিব দিছে আৰু ইয়াতে 2 মাৰ্কস এটা দিয়া আছে। ঠিক আছে, তো আমি কোৱেশ্চনটো বুজি পালো যে তিনিখন সাবজেক্টৰ যিকোনো 5জন ষ্টুডেন্টৰ মাৰ্ক এটা আমাক ইয়াতে এন্টাৰ কৰিব দিছে, অৰ্থাৎ এইখিনি ডাটা এন্ট্ৰি কৰাৰ আমাক 2 মাৰ্কস এটা পাই যাম। তো তাৰ কাৰণে যাতে ভিডিওটো বহু বেছি দীঘল নহয়, মই ইয়াতে ডাটাখিনি এন্ট্ৰি কৰি ৰাখিছো। অৰ্থাৎ কেনেকৈ ৰাখিছো, ইয়াতে মই সিৰিয়েল নম্বৰ এটা দিছো, তাৰ ওপৰত মই যিকোনো 5জন ষ্টুডেন্টৰ নাম ৰাখিছো, যেনেকৈ অৰ্জুন, বিষ্ণা, ব্ৰহ্মা, শিৱা এণ্ড কৰ্ণা। ঠিক আছে, আৰু যিকোনো তিনিখন সাবজেক্ট সায়েন্স, ম্যাথছ, কম্পিউটাৰ সায়েন্স ইয়াতে লৈ লৈছো আৰু ৰেন্ডমলি যিকোনো মাৰ্ক ইয়াতে মই এন্টাৰ কৰি লৈছো। ঠিক আছে, তো এইখিনি কৰাৰ হৈ ইয়াতে কিমান মাৰ্ক আছে, 2 মাৰ্ক। ইয়াতে আমি ইয়াৰ কাৰণে কি পাব পাৰো, 2 মাৰ্কস এটা পাই যাব পাৰো। ঠিক আছে, নেক্সট টাস্কটো কি দিছে যে ক্যালকুলেট টোটাল এন্ড পার্সেন্টেজ ইউজিং ফৰ্মুলাস, অৰ্থাৎ ফৰ্মুলা ব্যৱহাৰ কৰি এই যিখিনি মাৰ্ক আমি এন্টাৰ কৰিলো তাৰ ওপৰত আমি টোটাল আৰু পার্সেন্টেজটো কাউন্ট কৰিব লাগিব। এন্ড ফৰ দ্যাট ইফ ইউ উইল ডু সাকসেসফুলি দেন উইল গেট দ্য 2 মাৰ্কস। ঠিক আছে, এইখিনিৰ ওপৰত আমি টোটেলটো আৰু পার্সেন্টেজটো কাউন্ট কৰিম। তো তাৰ কাৰণে টোটেল আৰু পার্সেন্টেজ মই ইয়াতে লৈ লৈছো। আচ্ছা স্যার, ইয়াতে যে আপুনি সিৰিয়েল নম্বৰটো দিছে, স্যার সিৰিয়েল নম্বৰটো দিব লাগিব নেকি? এটো কম্পালসৰি নহয়, যদি আপোনালোকে দিব ইচ্ছা কৰে দিব পাৰে। এইখিনি বেসিক ফৰমেটিং নিজৰ ফালৰ পৰা কৰি ল'ব পাৰে। ঠিক আছে, যেনেকৈ ইচ্ছা যেনেকৈ কৰিবলৈ দিছে সেইখিনি কৰিব। মই ইয়াতে যদি আপোনালোকৰ টাইমিং হয় টাইমিং মিলি থাকে, স্পীড আছে আপোনালোকৰ, তো এনেকুৱা ধৰণৰ বেসিক ফৰমেটিং কিছুমান কৰি দিব পাৰে। এটো ডিপেন্ড কৰে আপোনালোকৰ ওপৰত। ঠিক আছে, নাও এতিয়া আমি ইয়াতে টোটেল কাউন্ট কৰিব লাগিব। টোটেল কাউন্ট কৰাৰ কাৰণে আমি জানো আমি এক্সেলত কোনটো ফৰ্মুলা ব্যৱহাৰ কৰিম। আমি এক্সেলত ফৰ্মুলা ব্যৱহাৰ কৰিম সাম। ঠিক আছে, সাম ফৰ্মুলাটো ব্যৱহাৰ কৰি এই ৰেঞ্জটো মই ইয়াতে দি দিম, ব্ৰেকেট ক্লোজ কৰি এন্টাৰ প্ৰেছ কৰিম আৰু ইয়াতে মোৰ কি হ'ব, টোটেলটো ইয়াতে কাউন্ট হৈ যাব। তাৰপিছত মই ইয়াতে ড্ৰেগ এণ্ড ড্ৰপ কৰিম আৰু ইয়াতে মোৰ টোটেলটো এনেকুৱাকৈ আহি যাব। আই হোপ এইখিনি আপোনালোকে বুজি পাইছে। আৰু ইয়াতে মই আপোনালোকক জনাব বিচাৰিছো যে আপোনালোকৰ হয়তো ইয়াতে স্কিল টেষ্টৰ যিটো ষ্টেজ 2 হিচাপত থাকিব, তাত MCQ প্ৰেক্টিছ সিৰিজ এটা মই ইয়াতে লৈ আহিছো। ইয়াতে আপোনালোকৰ এটাও কনফিউজন হৈ আছে যে ইয়াতে আপোনালোকৰ প্ৰেক্টিকেল আহিব নে ইয়াতে এনেকুৱা ধৰণৰ MCQ সেট দিব, যত মই অলৰেডি এটা ভিডিও আপলোড কৰি কৈছিলো যে আপোনালোকৰ মোষ্ট প্ৰবাবলি তাত কি অহাৰ চান্স আছে, কিন্তু তাৰ মাজত ষ্টিল আপোনালোকৰ কনফিউজন আছে যে যদি ইয়াতে আমাৰ থিওৰি এনেকুৱাকৈ আহিছে তেতিয়া আমি কি কৰিম। সো আপোনালোকে ৰিস্ক ল'ব নোৱাৰে, এই গতি আপোনালোকে MCQ সেটটো লৈ ল'ব, প্ৰিপেয়াৰ কৰক নিজকে, নিজৰ ফালৰ পৰা প্ৰেক্টিছ বিলাক মোৰ ফালৰ পৰা কৰক আৰু MCQ সেটটো লৈ পেলাই ঘৰতে বহি আপোনালোকে MCQ বিলাকো প্ৰিপেয়াৰ কৰক। ইফ ইউ want to take this MCQ then follow these steps to buy it. ওকে, আমি এতিয়া ইয়ালৈকে আহিছো আৰু ইয়াতে এইখিনি প্ৰেক্টিছ কৰিব লৈছো। নেক্সট কি আছে, আমি এতিয়া পার্সেন্টেজটো কাউন্ট কৰিব লাগিব। তো পার্সেন্টেজটো আমি বিভিন্ন ধৰণে কাউন্ট কৰিব পাৰো। ঠিক আছে, আপোনালোকে যদি ইউটিউবত যায় তো বিভিন্নজনে বিভিন্ন ওয়ে দেখাই থৈ দিছে পার্সেন্টেজ এটা কাউন্ট কৰাৰ কাৰণে। ঠিক আছে, আপোনালোকে নিজৰ ফালৰ পৰা নিজৰ নিয়ম ফলো কৰিব পাৰে। মই আপোনালোকক এটা বেষ্ট ওয়ে এটা দেখুৱাই আছো। ঠিক আছে, তাৰ কাৰণে মই বহাম যে ইকুৱেল, যে আমাৰ যিমান টোটেল মাৰ্ক আছে এই টোটেল মাৰ্কটো মই ইয়াতে বহুৱাম। ঠিক আছে, টোটেল মাৰ্কটো মই ললো আৰু তাক মই ডিভাইড কৰিম, যে মই সাপোজ ধৰি লৈছো ইয়াতে মই যি তিনিটা মাৰ্ক বহাইছো, তো গোটাইকেইটা বহাইছো ভাবিছিলো যে মই 100ৰ ওপৰত লৈছো আৰু তিনিখন সাবজেক্ট হলে টোটেল কিমান হ'ব, 300 হ'ব। তো 300 এৰ মই ইয়াতে কি কৰিছো, ইয়াক ডিভাইড কৰিছো। তাৰপিছত মই ইয়াতে এটা পইণ্টত ভ্যালু পাম, অৰ্থাৎ 0.62। এতিয়া আমি এইটো পার্সেন্টেজলৈ কনভার্ট কৰিম। তাৰ কাৰণে আমি কি কৰিম, ইয়াতে জেনাৰেল যিটো ট্যাব লিখা আছে ইয়াতে ক্লিক কৰিম। মই ইয়াতে পার্সেন্টেজ, সৰি ইয়াতে নহয়, ইয়াতে আমাৰ যেটো পার্সেন্টেজ সিম্বলটো আছে, সৰি এইটো দেখা পাইছে পার্সেন্টেজ সিম্বলটো, ইয়াতে আপোনালোকে ক্লিক কৰি দিয়ক আৰু আপোনালোকৰ এইটো 62% লৈকে আহি যাব। ঠিক আছে, নেক্সট এতিয়া আমি কি কৰিম, এইখিনিত ক্লিক কৰি পেলাই এইখিনি ড্ৰেগ এণ্ড ড্ৰপ কৰিম আৰু আপোনালোকে দেখা হ'ব মোৰ ইয়াতে গোটেইখিনি পার্সেন্টেজ আহি গ'ল। ঠিক আছে, ভিডিওটো কৰি উঠি পেলাই মই ভাত খাই আছো। নেক্সট এতিয়া ইয়াতে যদি আপোনালোকে লক্ষ্য কৰে জাস্ট ফৰ দা ফান আমাৰ এই গোটেইবিলাক মানুহৰ ভিতৰত 20 সকলতকৈ বেছি পার্সেন্টেজ পাইছে। ওকে, ইউ নো নিড টু টেক ইট সিৰিয়াসলি। I entered this name for a fun purpose only. Arjun, Vishna, Brahma,
শিৱা এণ্ড কৰ্ণা ওকে ইয়াতে চাও বিষ্ণু বেছি নম্বৰ পাইছে তো এইখিনিলৈকে আমি গম পালো ঠিক আছে এইখিনিত আমি এতিয়া এটা নেক্সট টাস্কটো কি আছিল আমি এইটো টাস্ক কমপ্লিট কৰিলো এইটো টাস্ক কমপ্লিট কৰিলো নেক্সট টাস্কটো ইয়াতে কি দি আছে 3 নম্বৰটো ইয়াতে লিখিছে যে ক্ৰিয়েট এ সিম্পল কলাম চাৰ্ট শোয়িং ষ্টুডেন্ট ওয়াইজ পার্সেন্টেজ অৰ্থাৎ গোটেই টেবুলখনৰ ওপৰত আমাক চাৰ্ট ক্ৰিয়েট কৰিব দিয়া নাই অকল ষ্টুডেন্ট ওয়াইজ ষ্টুডেন্টক ওপৰত যিখিনি পার্সেন্টেজ পাইছে এওঁলোকে এইকেইজন ষ্টুডেন্ট হয় আৰু ইয়াৰ ওপৰত এইকেইটা পার্সেন্টেজ আছে অকল পার্সেন্টেজ খিনি দেখুৱাই পেলাই আমি এটা কি কৰিব লাগে চাৰ্ট এটা ক্ৰিয়েট কৰিব লাগে ঠিক আছে আৰু কেনেকুৱা ধৰণৰ চাৰ্ট কৈছে যে কলাম চাৰ্ট অকল ষ্টুডেন্টক ওপৰত বেছ কৰি পেলাই বাকিবিলাক আমাক নালাগে এইবিলাক যে মাৰ্ক বিলাক পাইছে এইবিলাক নালাগে টোটেল নালাগে এইবিলাক একো নালাগে অকল নেম আৰু পার্সেন্টেজটো তো তাৰ কাৰণে আমি কেনেকুৱাকৈ কৰিম আমি চাইছো প্ৰথমতে কলাম চাৰ্ট কৈছে আৰু ষ্টুডেন্ট ওয়াইজ গতিকে মই ইয়ালৈকে আহিছো মই এইটো যিটো কলাম আছে এইটো মই সিলেক্ট কৰি লৈছো আৰু এইটো সিলেক্ট কৰি লৈছো এই দুইটা সিলেক্ট কৰি লৈ পেলাই মই ইনসাৰ্টত আহি পেলাই আমি ইনসাৰ্ট টেবত ক্লিক কৰিম ঠিক আছে ইয়াৰ পিছত আহি পেলাই মই ইয়াতে ক্লিক কৰি পেলাই আমাৰ ইয়াৰে যিটো আমাৰ কলাম চাৰ্ট আছে এইটো সিলেক্ট কৰি লম মই এইটো কলাম চাৰ্টত সিলেক্ট কৰি লৈছো বা এইটো যিটো ইচ্ছা এইটো ল'ব পাৰো মই ইয়াতে সিলেক্ট কৰি লৈছো আৰু যদি আপোনালোকে ইয়াতে ভালদৰে নটিচ কৰে এতিয়া আপোনালোকে চাই লওক মোৰ এই যিখন টেবুল এই টেবুলখনৰ পৰা এই যিখন মই মাৰ্কস বিলাক এন্ট্ৰি কৰিলো ইয়াৰ পৰা আপোনালোকে ভালদৰে লক্ষ্য কৰিলে মোৰ নেম ওয়াইজ পার্সেন্টেজ বিলাক ইয়াতে আহি গল যোৱা নাই যে অৰ্জুনে ইয়াতে 60 ওপৰত পার্সেন্টেজ পাইছে 62 বিষ্ণু ইয়াতে 86% ব্ৰহ্মা ইয়াতে 65% আৰু ইয়াতে যদি শিৱাৰটো চাব যাও 67 কৰ্ণ যদি চাব যাও আমি 68 তো ইয়াতে এটাকৈ পার্সেন্টেজ বিলাক ইয়াতে দেখুৱাই দিছে অৰ্থাৎ নেম ওয়াইজ বুজি পালো নেক্সট টাস্ক তো মোক হেতুৱে দিছিলে যে নেম ওয়াইজ আমি পার্সেন্টেজ আমি ক্যালকুলেট কৰিব লাগে চাৰ্টখন দেখুৱাব লাগে I hope আজিৰ এই টাস্কটো যিখিনি বস্তু আপোনালোকে দেখুৱালো আপোনালোকে বুজি পাইছে যদি আপোনালোকে এমসিকিউ শিটটো ল'ব বিচাৰে প্ৰিপেয়াৰ কৰিব বিচাৰে নিজকে আপোনালোকে এইটো লৈ ল'ব পাৰে এই যিখিনি ৰুলছ আছে এইখিনি ফলো কৰি পাৰে আপোনালোকে এইখিনি লৈ ল'ব আজি ভিডিওটো বাৰু এইখিনিতে এৰিছো যদি আপোনালোকে এনেকুৱা ধৰণৰ আৰু ভিডিও লাগে আপোনালোকে মই এটা কাম কৰিব 50 কমেন্টছ আৰু 50 লাইক আপোনালোকে এইটো টাস্ক ফুলফিল কৰক মই নিশ্চয় প্লেলিষ্ট আৰু কন্টিনিউ কৰিবলৈ চেষ্টা কৰিম আজি ভিডিওটো এইখিনিতে এৰিছো ধন্যবাদ